নমস্কাৰ স্বাগতম জনাইছো আপুনি চাই আছে দুটা সংবাদ অব্যাহত আছে মুখ্যমন্ত্ৰী ধাৰাবাহিক নিৰ্বাচনী প্ৰচাৰ হকৰবাৰে দুটা সমষ্টিত প্ৰচাৰ কৰিব মুখ্যমন্ত্ৰী গৰাকীয়ে বৰপেটাত ফণীভূষণ চৌধুৰী হৈ কৰিব প্ৰচাৰ দিনৰ 11 বজাত অভয়পুৰীত বিশাল নিৰ্বাচনী সভা অভয়পুৰীৰ পিছত পশ্চিম গালপাৰালৈ নিৰ্বাচনী প্ৰচাৰৰ বাবে যাব মুখ্যমন্ত্ৰী বিজুলী কলিতা মেধিৰ হৈ মুখ্যমন্ত্ৰী কৰিব প্ৰচাৰ দুপৰীয়া 12 বজাত অঙিয়াৰ নিৰ্বাচনী সভাত ভাগ লব 2 বজাত বকত আছে সভা ভিডিঅ' পৰ্যায়ৰ নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত আজি বিজেপিৰ কাৰ্যালয়ত গুৰুত্বপূৰ্ণ বৈঠক মুখ্যমন্ত্ৰীৰ উপস্থিতিত বৈঠকত উপস্থিত মন্ত্ৰী ডাঃ ৰণজ পেগু অজন্তা নেওগ সাংসদ পবিত্ৰ মাৰ্ঘেৰিটাৰ লগতে কেইবাগৰাকী মন্ত্ৰী বিধায়ক বৈঠকত বিশেষকৈ গুৱাহাটী সমষ্টিৰ প্ৰাৰ্থী বিজুলী কলিতা মেধি কেনেদৰে জয়যুক্ত কৰাব পাৰি সেই বিষয়ে আলোচনা গুৱাহাটী পাৰিষদসকলকো উপস্থিত থকাৰ বাবে কোৱা হ'ল দ্বিতীয় পৰ্যায়ৰ নিৰ্বাচনক লৈ বৈঠকত আলোচনা কৰাৰ লগতে তৃতীয় পৰ্যায়ৰ নিৰ্বাচনক লৈ ৰণনীতি তৈয়াৰ মাজুলী জুবিনক নিষিদ্ধ কৰাৰ সিদ্ধান্ত মাজুলী জিলা সত্ৰ মহাসভাৰ মাজুলীৰ সকলো অনুষ্ঠানতে জুবিনক নিষিদ্ধ ঘোষণা জুবিনক দিয়া বঁটা বিহু কমিটি ঘূৰাই ল'বলৈ আহ্বান জুবিন গাৰ্গক প্ৰদান কৰিছিল সংগীত সিন্ধু বঁটা সত্ৰাধিকাৰক লৈ জুবিনে কৰিছিলে বিতৰ্কিত মন্তব্য কৰ্মূৰৰ অনুষ্ঠানত জুবিনে কৈছিল বিতৰ্কিত মন্তব্য মাজুলী জিলা সত্ৰ মহাসভাৰ সিদ্ধান্ত 2023-24 পৰ্যটন বৰ্ষৰ সমাপ্তিৰ জাননী জাৰি কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান কৰ্তৃপক্ষৰ 1 মে'ৰ পৰা কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান বন্ধ হ'ব হাতী চাফাৰী 16 মে'ৰ পৰা কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত পৰ্যটকৰ বাবে বন্ধ হ'ব জীপ চাফাৰী ৰকিবুল হুছেইনৰ কটাক্ষ আজবলৰ ধুবুৰীত এইবাৰ নিৰ্বাচনী যুঁজ গড় আৰু মানুহৰ মাজত হ'ব বুলি কটাক্ষ ৰকিবুলক বন মন্ত্ৰী হৈ থাকোঁতে ৰকিবুল জংঘল কাটি শেষ কৰিছিল বুলি কৰিলে কটাক্ষ কৰিমগঞ্জৰ নিশ্চিনপুৰত ভোটকৰ্মীৰ বাহন দুৰ্ঘটনা পতিত 143 নম্বৰ ভোটগ্ৰহণ কেন্দ্ৰলৈ ভোটদানৰ সামগ্ৰী লৈ যোৱা বাহন হ'ল দুৰ্ঘটনাত পতিত দুৰ্ঘটনাত আহত ভোটকৰ্মীসকলৰ চিকিৎসালয়ত ভৰ্তি ভোটকৰ্মীসকল আহত হোৱাত ভোট কেন্দ্ৰলৈ আন এটা দলক প্ৰেৰণ কৰা হৈছে চন্দ্ৰপুৰত মীৰা বৰঠাকুৰৰ নিৰ্বাচনী প্ৰচাৰ মীৰা বৰঠাকুৰৰ সংগ দিলে অজাপৰ সভাপতি লুৰিণজ্যোতি গগৈ কংগ্ৰেছৰ জ্যেষ্ঠ নেতা আৰ পি শৰ্মাৰ লগতে ৰাইজৰ দলৰ সম্পাদক ৰাছিল হুছেইনে চৰকাৰৰ সমালোচনা টকা খপৰি ৰেল আৰক্ষীৰ হাততেই গ্ৰেপ্তাৰ হ'ল 2 কনিষ্টেবলসহ গৃহৰক্ষী জোৱান বহিৰাজ্যৰ ব্যৱসায়িক ব্লেকমেইল কৰি লুটিছিল 4 লাখকৈ টকা কিন্তু বৰ্তমানেও পলাতক মাষ্টাৰ মাইণ্ড গৃহৰক্ষী জোৱান নূৰ মহম্মদ ভয়ভীতিৰে 5 জন আৰক্ষী কনিষ্টেবলে লুটিছিল ব্যৱসায়ীজনক ৰণাকালী হাজৰিকাৰ সম্পত্তি বাজেয়াপ্ত আয় বহিৰ্ভূত সম্পত্তি বাজেয়াপ্ত কৰিছে ই ডি এ হাজৰিকাৰ বিৰুদ্ধে চি এম ভিজিলেন্সত গোচৰ আছে এ ডি চি চাইবৰ ৰহমানকো সম্পত্তি বাজেয়াপ্ত কৰিছে ই ডি এ চি এম ভিজিলেন্সত গোচৰ ৰুজু হৈ আছে আৰ বহিৰ্ভূত সম্পত্তিৰ কোটি কোটি টকাৰ সম্পত্তিৰ গৰাকী ৰণকালী হাজৰিকা ৰণকাৰ ডাউন টাউনৰ সমীপত আছে 3 কঠা মাটি ফটাখিলা আম্বাৰীৰ মাটিত আছে দুমহলীয়া ঘৰ মানালিত আছে এখন বিলাসী ৰিজৰ্ট কে চি এছ বিষয়া চাবৰ ৰহমানৰ সম্পত্তি বাজেয়াপ্ত কৰিছে ই ডি এ কাভুৰা নিযুক্তি কেলেংকাৰী চি এম ভিজিলেন্সৰ গ্ৰেপ্তাৰ কৰিছিলে চাইবৰক আৰু ইয়াৰ পিছতে তদন্ত হৈছিল চাইবৰৰ আয় বহিৰ্ভূত সম্পত্তিৰো কিছুদিন পূৰ্বে পুনৰ চাকৰিত পুনৰ যোগদান কৰিছিলে চাইবৰে 2014ৰ এ পি এছ চি কেলেংকাৰী তদন্তৰ আওতালৈ আহিব একাংশ বিষয়া প্ৰাপ্ত নম্বৰ অনুযায়ী ৰেংক নিমিলাৰ বাবে আহিব তদন্তলৈ কম নম্বৰ পায়ো শীৰ্ষ ৰেংক পাবলৈ সক্ষম হৈছিলে তেনে বিষয়ত নিজৰ মতামত দাখিলৰ সুবিধা দিব এছ আই টিয়ে পৰীক্ষাত উত্তীৰ্ণ যদিও বিষয়াসকলৰ নম্বৰ অনুযায়ী এতিয়ালৈকে পোৱা নাছিল ৰেংক মহানগৰীৰ বেলতলাৰ বাৰ কাণ্ডৰ নতুন পাক গোচৰ দাখিল কৰা আৰক্ষী গ্ৰিজাৰ ফ্ল'জ ঘটনা সন্দৰ্ভত বশিষ্ঠ আৰক্ষীৰ সৈতে ৰুদ্ধদ্বাৰ বৈঠকত মিলিত আৰক্ষী আয়ুক্ত দিগন্ত বৰা মহানগৰীৰ মৃতদেহ উদ্ধাৰক লৈ চাঞ্চল্য কটাবাৰীত মঙলপুৰীয়া বজাৰৰ মৃতদেহ উদ্ধাৰ মৃত লোকজন ফাৰুক উদ্দিন আহমেদ ঘৰ বিহাৰৰ ৰূপহীহাটৰ জুৰীয়া নিৰ্বাচন কেন্দ্ৰিক হিংসা কংগ্ৰেছৰ আক্ৰমণত আহত মহিলাসহ 5 জন কৰিলোঁ জুৰীয়া তিনিচুকীয়া গাঁৱত সংঘটিত ভয়ংকৰ মাৰপিটৰ ঘটনা গুৰুতৰভাৱে আহত 3 জনক উন্নত চিকিৎসাৰ বাবে নগাঁৱলৈ প্ৰেৰণ নগাঁৱৰ কংগ্ৰেছ প্ৰাৰ্থী প্ৰদীপ বৰদলৈৰ বিৰুদ্ধে গোচৰ এ আই ডি এফ প্ৰাৰ্থী আমিনুল ইছলামৰ নগাঁও সদৰ থানাত কংগ্ৰেছ প্ৰাৰ্থী বৰদলৈৰ বিৰুদ্ধে গোচৰ মুখ্যমন্ত্ৰীয়ে দিয়া হেলিকপ্টাৰ এ আই ডি এফে ব্যৱহাৰ কৰাৰ অভিযোগ আনিছিল বৰদলৈয়ে অসমত বন্ধ হোৱা মাদ্ৰাছা মুকলি হুংকাৰ আজমলৰ উচ্চতম ন্যায়ালয়ত দ্বাৰস্থ হ'বলৈ সাজু হৈছে বদৰী নাজমল অসমত বন্ধ হৈছিলে 750খন মাদ্ৰাছা উত্তৰ প্ৰদেশ চৰকাৰে মাদ্ৰাছা বন্ধ কৰাৰ নিৰ্দেশ জাৰি কৰাৰ পিছতে একাংশ লোকে উচ্চতম ন্যায়ালয়লৈ গৈছিল বুলি ক'লে আজমলে বিজেপিৰ বিৰুদ্ধে নিৰ্বাচনী বিধি উলংঘাৰ অভিযোগ মীৰা বৰঠাকুৰৰ নিৰ্বাচনী প্ৰচাৰৰ নামত বিজেপিৰ বিৰুদ্ধে অনিয়মৰ অভিযোগ মীৰাৰ বিজেপিয়ে মহিলাসকলক চৰকাৰী আঁচনি দিয়াৰ প্ৰলোভন দিয়াৰ অভিযোগ তুলিছে গুৱাহাটীৰ কংগ্ৰেছৰ প্ৰাৰ্থীগৰাকীয়ে শুকুৰবাৰী অসমৰ 5টা লোকসভা সমষ্টিৰ দ্বিতীয় পৰ্যায়ৰ নিৰ্বাচন দৰং নগাঁও ডিফু শিলচৰ আৰু কৰিমগঞ্জ লোকসভা সমষ্টিত ভোটযুদ্ধ পুৱা 7 বজাৰ পৰা আৰম্ভ হ'ব ভোটদান প্ৰক্ৰিয়া 5টা সমষ্টিৰ বাবে 61গৰাকী প্ৰাৰ্থীৰ ভাগ্য কৰিব নিৰ্ণয় ৰাইজে ভোটগ্ৰহণলৈ সাজু হৈছে জিলা প্ৰশাসন জিলাখনৰ 792টা ভোট কেন্দ্ৰলৈ ৰাণা পলিং প্ৰিচাইডিং বিষয়া বুধবাৰে আগতীয়াকৈ 43টা কেন্দ্ৰলৈ ৰাণা হৈছে নিৰ্বাচনী পলিং প্ৰিচাইডিং বিষয়া মংগলদৈ চিপাচাৰ দলগাঁও সমষ্টিত স্থাপন মুঠ 835টাকৈ ভোট কেন্দ্ৰ ৰঙিয়া মহকুমাধিপতি কাৰ্যালয়ৰ পৰা ভোট কেন্দ্ৰলৈ ৰাণা নিৰ্বাচনী বিষয়াসকল ৰঙিয়া আৰু কমলপুৰ বিধানসভা সমষ্টিত স্থাপন 474টা ভোট কেন্দ্ৰ 252টা ভোট কেন্দ্ৰ ৰঙিয়া বিধানসভা সমষ্টিৰ অন্তৰ্গত আৰু 224টা ভোট কেন্দ্ৰ কমলপুৰ বিধানসভা সমষ্টিৰ অন্তৰ্গত দৰং ওদালগুৰি সমষ্টিৰ ভোটগ্ৰহণৰ প্ৰস্তুতি ভোটগ্ৰহণৰ কেন্দ্ৰলৈ নিৰ্বাচনী বিষয়া কৰ্মচাৰী দল তামোলপুৰ আৰু গোৰেশ্বৰ বিধানসভা সমষ্টিৰ 470টা ভোট কেন্দ্ৰৰ কাৰণে 470গৰাকী প্ৰিচাইডিং আৰু 1410গৰাকী পলিং বিষয়াক নিয়োগ কৰা হৈছে
ইতপৰ্যায়ৰ নিৰ্বাচনৰ বাবে হাজু মৰিগাঁও জিলা নিৰ্বাচনী বিষয়া কৰ্মচাৰীসকল মৰিগাঁও ডায়েট ফিল্ডৰ পৰা গন্তব্যস্থান অভিমুখে নিৰ্বাচনী বিষয়াৰ কৰ্মচাৰীসকল ৰাওনা হ'ল জাগীৰৰ 332 টা মৰিগাঁও 266 টা আৰু লাহৰিঘাটত স্থাপন কৰা হ'ল 323 টা কৈ ভোট কেন্দ্ৰ নিৰ্বাচনৰ ফলত কৰিমগঞ্জত কটকটীয়া নিৰাপত্তা সমস্যাটোৰ মূলত 1560 টা ভোট কেন্দ্ৰৰ ভিতৰত 94 টা ভোট কেন্দ্ৰ স্পৰ্শকাতৰ হিচাপে চিনাক্ত কৰা হৈছে কৰিমগঞ্জ সমষ্টিৰ ভোটাৰ নিৰ্ণয় কৰিব মুঠ 24 জন প্ৰাৰ্থীৰ ভাগ্য লোকসভা সমষ্টিটোত ভোটাৰৰ সংখ্যা 14,12,239 জন লুংগত তৃতীয় পর্যায়ের নির্বাচনী প্রচার হাত মেট চারিটা সমষ্টিত অনুষ্ঠিত হব তৃতীয় পর্যায়ের ভোট গ্রহণ কোকরাঝাড় লোকসভা সমষ্টি টুঙ্গত ইউপিপিএলর প্রচার বৃহস্পতিবার পুয়াই গুরুজনের আশিস বিচারি ইউপিপিএল প্রার্থী জয়ন্ত বসুমতারী আরম্ভ করে প্রচার নির্বাচনী ব্যস্ততার মাজতে আঙুলতা ডেকার বিহু মুকলি বিহুত অংশগ্রহণ করে আঙুলতায় প্রাণধালি নাছিলে বিহু তালে তালে কঁকাল ভাঙি নাছিলে বিজেপি নেত্রীগাঁকে বঙ্গাইগাঁওতো রাজহুয়া খেলপথারত আয়োজিত হয়েছিল হলো মুকলি বিহু প্রতিযোগিতা উদ্বোধন করলে আঙুলতা ডেকায় কোকরাঝাৰ সমষ্টিৰ নিৰ্দলীয় প্ৰাৰ্থী পৃথুৰাজ নাৰায়ণ দেৱ মেছৰ প্ৰচাৰ গোসাইগাঁৱত উপস্থিত হৈ ৰাইজৰ সৈতে মত বিনিময় কৰিলে গোৱালপাৰা জিলাৰ কোচ ৰাজবংশী আদিবাসীসকলৰ জনজাতিকৰণৰ দাবী সংসদত উত্থাপন কৰিব বুলি প্ৰতিশ্ৰুতি কোকৰাঝাৰ ইউপিপিএলৰ প্ৰাৰ্থী জয়ন্ত বসুমতাৰী ব্যতিক্ৰমী প্ৰচাৰ ডালুৱা বাৰী চাহ বাগিচা শ্ৰমিকৰ সৈতে পাত ছিঙিলে প্ৰাৰ্থীগৰাকীয়ে চাহ বাগানতে চাহ শ্ৰমিকৰ সমস্যাৰ বুজ ললে জয়ন্ত বসুমতাৰীয়ে আমেঠিত কংগ্ৰেছৰ প্ৰাৰ্থী হ'ব পাৰে ৰাহুল গান্ধী বিগত নিৰ্বাচনতো দুটা সমষ্টিত প্ৰতিদ্বন্দ্বিতা কৰিছিলে ৰাহুলে আমেঠিত স্মৃতি ইৰাণীৰ হাতত পৰাস্ত হৈছে ৰাহুল ৰায়বেৰেলীত কংগ্ৰেছৰ প্ৰাৰ্থী হ'ব পাৰে প্ৰিয়ংকা গান্ধী 20 মে'ত পঞ্চম পৰ্যায়ত আমেঠি আৰু ৰায়বেৰেলীত অনুষ্ঠিত হ'ব ভোটগ্ৰহণ মধ্যপ্ৰদেশত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ নিৰ্বাচনী প্ৰচাৰ মৰেনাত অনুষ্ঠিত বিজয় সংকল্প ৰেলীত দিলে ভাষণ জনসভাত কংগ্ৰেছৰ বিৰুদ্ধে যথেষ্ট সৰব উত্তৰ প্ৰদেশত কেন্দ্ৰীয় মন্ত্ৰী স্মৃতি ইৰাণী ৰাজ্যখনৰ দুখদুৰীয়া কাৰ্যসূচী অংশগ্ৰহণ কৰি আমেঠিৰ মাতাগৰীৰ পৰা আশীষ গ্ৰহণ কৰিলে স্মৃতি ইৰাণীয়ে উত্তৰ প্ৰদেশত কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ মথুৰাৰ কালভৈৰৱ মন্দিৰত উপস্থিত কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ আগবঢ়ালে পূজা অৰ্চনা কেন্দ্ৰীয় গৃহমন্ত্ৰীগৰাকী সংগ দিলে কেইবাগৰাকী বিজেপি নেতাই ডিব্ৰুগড়ৰ কাৰাবন্দী খালিস্তানী অমৃতপাল সিঙৰ পৰিয়াল উপস্থিত লোকসভা নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা আগবঢ়োৱাৰ সিদ্ধান্ত লৈছে অমৃতপাল সিঙে আলোচনা কৰিব পৰিয়ালৰ লোকৰ সৈতে ডিব্ৰুগড় জেলৰ পৰা নিৰ্বাচন খেলিব ৱাৰিছ পঞ্জাৱে মুৰব্বী অমৃতপাল সিঙে খাৰুৰ চাহেব সমষ্টিত প্ৰতিদ্বন্দ্বিতা কৰিব নলবাৰীত কংগ্ৰেছৰ সংবাদমেল বিজেপিৰ বিৰুদ্ধে সৰা বিৰোধী দলপতি সংবাদমেল সম্বোধন কৰি বিৰোধী দলপতি দেৱব্ৰত শইকীয়া পৱন সিং ভাটোৱাৰ সংবাদমেল প্ৰাক্তন প্ৰধানমন্ত্ৰী মনমোহন সিঙৰ বক্তব্য বিকৃত কৰি বিজেপি দলে অপপ্ৰচাৰ চলাই থকাৰ অভিযোগ আনিলে নলবাৰীৰ বৰভাগত অগপ প্ৰাৰ্থী ফণীকণ চৌধুৰীয়ে কৰিলে প্ৰচাৰ বৰভাগত প্ৰাৰ্থীগৰাকী মুকলি কৰিলে দুটাকৈ নিৰ্বাচনী কাৰ্যালয় নিৰ্বাচনৰ বাবে চিল কৰা হৈছে কৰিমগঞ্জৰ ভাৰত বাংলা সীমান্ত আন্তঃৰাষ্ট্ৰীয় সীমামূৰীয়া জিলাখনৰ জাৰি কৰা হৈছে খচৰা লিষ্টাৰা বৃদ্ধি কৰা হৈছে নিৰাপত্তা সীমান্তৰ কাষে কাষে আছে বহুকেইটা ভোটদান কেন্দ্ৰ ভোটগ্ৰহণৰ বাবে বোকাজানৰ প্ৰশাসনৰ তৎপৰতা সমষ্টিটোত আছে 203টাকৈ ভোট কেন্দ্ৰ 178টা ভোট কেন্দ্ৰলৈ ৰাওনা নিৰ্বাচনী বিষয়া কৰ্মচাৰীৰ দল বুধবাৰে 25টাকৈ দূৰণিবতীয় ভোট কেন্দ্ৰলৈ ৰাওনা হয় নিৰ্বাচনী বিষয়াৰ কৰ্মচাৰীৰ দল ভোটগ্ৰহণক লৈ ত্ৰিপুৰা ধৰ্মনগৰত প্ৰশাসনৰ ব্যস্ততা ইভিএমকে ধৰি নিৰ্বাচনী সা সামগ্ৰীক লৈ ভোট কেন্দ্ৰসমূহলৈ ৰাওনা নিৰ্বাচনী বিষয়াৰ কৰ্মচাৰীৰ দল উত্তৰ ত্ৰিপুৰা জিলাত আছে মুঠ 6টাকৈ বিধানসভা সমষ্টি সংখ্যালঘু প্ৰধান অঞ্চলত বিজেপিৰ বিশেষ তৎপৰতা আজাৰাৰ হাটখোৱাপাৰা ঈদগাহ ময়দানত বিজেপিৰ বৃহৎ যোগদান কাৰ্যসূচী গেৰুৱা বহন পিন্ধিলে কেইবাশতাধিক সংখ্যালঘু লোকে ইয়াৰ মাজতে আছিলে হাটখোৱাপাৰা ঈদগাহ কমিটিৰ সভাপতি আৰু মছজিদৰ ইমামো ডিফু লোকসভা সমষ্টিৰ পাঁচগৰাকী প্ৰাৰ্থীৰ মাজত ভোট যুদ্ধ সমষ্টিটোত স্থাপন কৰা হৈছে মুঠ 1217টা ভোট কেন্দ্ৰ ইয়াৰে 229টা ভোটগ্ৰহণ কেন্দ্ৰ অতি স্পৰ্শকাতৰ বুলি চিনাক্ত সমষ্টিটোত মুঠ ভোটাৰ 892,799 জন 2019 বৰ্ষত নিৰ্বাচনত ভোটদানৰ হাৰ আছিল 77.79%। করিমগঞ্জের ভোট যুদ্ধত সর্বাধিক 24 জন প্রার্থী দুটাক ইভিএমত হব ভোট গ্রহণ প্রক্রিয়া এটা ইভিএমত 15 জনের বিপরীতে আন টু ইভিএমত থাকিব 9 জন প্রার্থীর নাম লোকসভা সমষ্টিটোত 6টা বিধানসভা সমষ্টি মুঠ ভোটারের সংখ্যা হয়েছে 14,12,239 জন হাজু মন্ত্রী অতুল বরার নির্বাচনী প্রচার হাজু পাঁচকণকৈ নির্বাচনী সভা দলে ভা কংগ্রেসক চোকা ভাষাৰে সমালোচনা হাজু অগপ মুখ্য কার্যালয়ত এক যোগদান কার্যসূচীতো ভাগ ললে বাছাৰ দেৱচৰাত প্ৰমোদ বড়োৰ কাৰ্যসূচী দৰং ওদালগুৰি 4 লাখ ভোটৰ ব্যৱধানত মিত্ৰজোঁটৰ প্ৰাৰ্থী দিলীপ শইকীয়া জয় হ'ব বুলি ভৱিষ্যৎবাণী জি এছ পি দলৰ প্ৰাৰ্থী বিনীতা ডেকা কোনো লোকে তেওঁক চিনি নাপায় বুলি কৰিলে কটাক্ষ প্ৰদীপ বৰদলৈ মুখ্যমন্ত্ৰীৰ প্ৰাৰ্থী বুলি কটাক্ষ কৰিলে আমিনুল ইছলামে এইবাৰ নিৰ্বাচনত বৰদলৈৰ অমানতৰ ধন বাজেয়াপ্ত হ'ব বুলি দাবী কৰিছে এ আই ডি এফৰ প্ৰাৰ্থীগৰাকীয়ে প্ৰদীপ বৰদলৈ ভোট নাপায় বুলিও জানি এ আই ডি এফৰ বিৰুদ্ধে অপপ্ৰচাৰ চলোৱাৰ অভিযোগ আনিলে শুক্রবার অসমৰ লগতে মণিপুৰতো দ্বিতীয় পৰ্যায়ৰ লোকসভা নিৰ্বাচনৰ ভোটগ্ৰহণ আঠাৰ মণিপুৰত অনুষ্ঠিত হ'ব ভোটযুদ্ধ ইতিমধ্যে ভোট কেন্দ্ৰলৈ ৰাওনা হৈছে নিৰ্বাচনী বিষয়াসকল কটকটীয়া নিৰাপত্তা বেষ্টনীৰ মাজত অনুষ্ঠিত হ'ব ভোটগ্ৰহণ আঠাৰ মণিপুৰ লোকসভা সমষ্টিত আছে 110,618 জন ভোটাৰ
মধ্য প্ৰদেশৰ পিছত উত্তৰ প্ৰদেশৰ প্ৰধানমন্ত্ৰী মোদীৰ প্ৰচাৰ সভা উত্তৰ প্ৰদেশৰ আগ্ৰা বৰেলী আৰু শাহজাহানপুৰত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ নিৰ্বাচনী সভা কংগ্ৰেছ আৰু বিৰোধী দলক ধাৰাসাৰ সমালোচনা কৰি প্ৰধানমন্ত্ৰীৰ দত্ত ভাষণ উত্তৰ গুৱাহাটী মীৰা বৰঠাকুৰৰ নিৰ্বাচনী প্ৰচাৰ মুখ্যমন্ত্ৰী কঠোৰ ভাষাৰে সমালোচনা কংগ্ৰেছ পাৰ্টীগৰাকীৰ বিকাশৰ জয়গান গোৱা মুখ্যমন্ত্ৰী অৰুণোদয়ৰ ভুৱা ফৰ্ম বিলাই ভোট ভিক্ষা কৰিবলগীয়া হৈছে বুলি কটাক্ষ কৰিলে মীৰা বৰঠাকুৰে অগপন নেতা মনোজ শইকীয়াকো তীব্ৰ কটাক্ষ ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথান ষ্টীল দীক্ষা লৈ ইতিমধ্যে সকলো সংসাৰৰ মোহ মায়া ত্যাগ কৰি তেওঁ সন্ন্যাসীৰ বা সন্ন্যাসৰ বাট বাছি লৈছে কেৱল তেওঁই নহয় ভৱেশ ভাণ্ডাৰী আৰু ভৱেশ ভাণ্ডাৰীৰ পত্নী দুয়োৱে একেলগে এই সিদ্ধান্ত লৈছে অলপতে তেওঁলোকে এটা যাত্ৰা কৰে প্ৰায় 4 কিলোমিটাৰ পথ তেওঁলোকে এখন ট্ৰাকত উঠি যাত্ৰা কৰি নিজৰ এপদ এপদ সামগ্ৰী আৰু সেই সামগ্ৰীবোৰ যথেষ্ট দামী দামী সামগ্ৰী য'ত 200 কোটিৰ সম্পত্তিৰ মালিক তেওঁলোক দামী দামী সকলোবোৰ সম্পত্তি মৰমৰ এপদ এপদ সামগ্ৰী সকলোখিনি ৰাজপথেৰে সেই সমদল কৰি গৈ থাকি আগবাঢ়ি এফালৰ পৰা বিলাই গ'ল যথেষ্ট ভিৰো হৈছিল ৰাইজৰ সাবৰকান্থা নামৰ গুজৰাটৰ এই ঠাইখনৰ এটা পৰিচিত পৰিয়ালৰ এইগৰাকী ভৱেশ ভাণ্ডাৰী নামৰ ব্যৱসায়ীয়ে পলকতে তেওঁ আৰু তেওঁৰ পত্নীয়ে পলকতে সকলোখিনি মোহ মায়া ত্যাগ কৰিলে কিন্তু কেৱল ইয়াই নহয় জানিব পৰা মতে ইয়াৰ পূৰ্বে কিছু বছৰ দুবছৰমান আগতেই আচলতে তেওঁলোকৰ কন্যা আৰু তেওঁলোকৰ পুত্ৰয়েও একে বাট বাছি লৈছিল আৰু তাৰ পিছতে পিতৃ মাতৃয়েও সেই সন্ন্যাসৰ বাট বাছি ল'লে উৰেটো জীৱন কষ্ট কৰি এপদ এপদ যি সামগ্ৰী গোটাইছিল যি 200 কোটিৰ এক প্ৰকাৰ ব্যৱসায় গঢ়ি তুলিছিল সকলোখিনি বাদ দিলে তেওঁলোকে হাঁহিমুখে ৰাজকীয় পোছাক পিন্ধি এখন সুসজ্জিত ট্ৰাকত উঠি তেওঁলোকে এই গোটেই জীৱনৰ মোহ মায়া ত্যাগ কৰিলে এই যাত্ৰা তেওঁলোকক সংগ দিছিল তেওঁলোকৰ পৰিয়ালৰো বহু সদস্যই তেওঁলোককো পৰিয়ালৰ সদস্যসকলকো সেই বিশেষ সুসজ্জিত বাহনখনত দেখা গৈছিল আৰু কেৱল সামগ্ৰীসমূহেই নহয় এই গোটেই বাটচোৱাত প্ৰায় 4 কিলোমিটাৰ যি যাত্ৰা তেওঁলোকে কৰে যাত্ৰা পথত তেওঁলোকে টকাও এফালৰ পৰা বিলাই গৈছিল টকাৰ পৰা সম্পত্তিলৈকে এপদ এপদ সামগ্ৰীলৈকে সকলো এৰি সন্ন্যাসী হোৱা এই 200 কোটি টকাৰ যি ব্যৱসায় এৰি সন্ন্যাসী হোৱা এই বিশেষ দম্পতীৰ চৰ্চা এতিয়া গুজৰাটৰ বিভিন্নজনৰ মুখে মুখে আপুনি কি ভাবে এই ঘটনা সম্পৰ্কে নিশ্চয় কমেণ্ট কৰিব নির্বাচনী বতৰত আঙুৰলতাৰ নির্বাচনী বিহু বিহুৰ লগতে নাম বিয়ানাম গুহাৰ সুৰতো নির্বাচনী গীত আঙুৰলতাৰ হে ঘৰে ঘৰে বিজুলী উজালা আসনি ধন্য মহিলা শকতি মোদী জিন্দাবাদ হে অরুণোদয় আসনি লাখপতি বাহি দেউ লোকেনাল বৰা সূৰ্যমণি বজাৰ ডিআইডিএফৰ বিধায়ক ধুবুৰী সমষ্টিৰ বিধায়ক নজৰুল ইছলামৰ নিৰ্বাচনী প্ৰচাৰ ভোটাৰৰ সলনি বিধায়কৰ জনসভাত গোট খালে অসংখ্য নাবালক শিশুহে বিদেশী লোকসভা নিৰ্বাচনত শাসকীয় দলৰ ৰণকৌশল গুৰুত্ব প্ৰদান কৰোৱা হৈছে বুথ পৰ্যায়ৰ নিৰ্বাচনী প্ৰচাৰ বুথ পৰ্যায়ত মানুহৰ ঘৰৰ চোতালত সৰু সুৰাকৈ প্ৰাৰ্থীসকলে নিৰ্বাচনী প্ৰচাৰ সভা পাতি যোগদান কাৰ্যসূচী অব্যাহত ৰাখিছে বৰপেটা চহৰৰ নিৰ্দলীয় প্ৰাৰ্থী দুলু আহমেদৰ প্ৰচাৰ নিৰ্বাচনী কাৰ্যালয় মুকলি কৰি দুলু আহমেদে বৰপেটা তেওঁৰ বিজয় নিশ্চিত বুলি কৰিলে দাবী লক্ষাধিক ভোটৰ ব্যৱধানত সমষ্টিটোত জয়লাভৰ দাবী ভৱিষ্যৎবাণী কৰিছে অগপ প্ৰাৰ্থী ফণীভূষণ চৌধুৰীৰ কটাক্ষ দুলু আহমেদৰ মণিপুৰত ভোটগ্ৰহণৰ প্ৰস্তুতি নিৰ্বাচনৰ বাবে মোতায়েন কৰা হৈছে 87টা অৰ্ধসামৰিক বাহিনী নিয়োজিত হৈছে 4000 আৰক্ষী জোৱান মণিপুৰৰ 8খন পাহাৰীয়া জিলা 13টা বিধানসভা সমষ্টিত 848টা ভোটকেন্দ্ৰ স্থাপন কৰা হৈছে
উত্তর প্রদেশের নির্বাচনী প্রচার প্রতিরক্ষা মন্ত্রী রাজনাথ সিংর ইটাওয়ার এখন রাজহুয়া সভাত ভাষণ দিয়ে রাজনাথ সিংয়ে সমালোচনা করলে কংগ্রেসক ভারত চীন সীমান্তত পথ আর হেলিপ্যাড নির্মাণ সন্দর্ভত কংগ্রেসক চোখা ভাড়ে সমালোচনা করলে রাজনাথ সিংয়ে নির্বাচনের ধামখুমিয়ার মাজতে গ্রীষ্ম প্রবাহে চিন্তিত করে তুলিছে নির্বাচন আয়োগ দ্বিতীয় পর্যায়ত ভোটদানের হার কম হওয়ার আশঙ্কাও আছে গুহীতে পর্যন্ত 33 ডিগ্রীলে উঠিছে তাপমাত্রা উদ্বিগ্ন নির্বাচন আয়োগে লোক পড়া নাই বিকল্প ব্যবস্থা দ্বিতীয় পর্যায়ের নির্বাচনী প্রচার অন্ত পড়ারে টুঙ্গত তৃতীয় পর্যায়ের নির্বাচনী প্রচার অভিযান ধুবুরীত বদরুদ্দিন আজমল আর রকিবুল হুসেনের মারাথন প্রচার বরপেটা ফণীমুখন চৌধুরীর বিশাল র্যালি কোকরাঝাড় জয়ন্ত বসুমতারীর হয়ে আগ্রাসী রূপত প্রচার প্রমোদ বড়োর নামনি অসমত চারিটা লোকসভা সমষ্টির তৃতীয় পর্যায়ের নির্বাচন হবলগীয়া অঞ্চল পরিদর্শন ডিজিপি জিপি সিংর বৃহস্পতিবার ধুবুরীর দক্ষিণ হালমরা জেলা আরক্ষীর সঙ্গে ধুবুরীত বৈঠকত মিলিত হল ডিজিপিগী বৈঠকত সমষ্টিকেটার আইন শৃঙ্খলা পরিস্থিতি সম্পর্কে আলোচনা তৃতীয় পর্যায়ের নির্বাচনের জম্মু কাশ্মীরের কটকটিয়া নিরাপত্তার ব্যবস্থা ড্রোনেরে অব্যাহত আছে জম্মু কাশ্মীর আরক্ষীর বিশেষ একটা নিরীক্ষণ আর স্পর্শকাতর অঞ্চলত মোতায়েন করা হয়েছে অধিক সংখ্যক নিরাপত্তারক্ষী তেলেঙ্গানার ভয়ঙ্কর পথ দুর্ঘটনা নিহত ছজন কৈল্লু হায়দ্রাবাদর বিজয়বাড়ার নালগোন্ডাত সংঘটিত হয়েছে ভয়াবহ পথ দুর্ঘটনা রাজপথত রয়ে থাকা ট্রাকত প্রচণ্ড জোরে খুন্দা চারিচকীয়া বাহনের চালকজনের ভুলের সংঘটিত দুর্ঘটনা বিহারের পাটনা জে ডি ইউর যুব নেতা গুলিয়া হত্যা বিবাহ অনুষ্ঠানের পর উভতি আহি থাকার বাততে গুলিয়া হত্যা সৌরভ কুমার নামের যুব ব্যবসায়ী যুব নেতাজনক হত্যার সময় সৌরভ কুমারের সঙ্গে আছিল মুনমুন কুমার নামের আন এজন তেওঁর বন্ধু বিভিন্ন দূরত্বর চারিজন উঠি অহা বাইকর পর গুলিয়া হয়েছিল চারিজন আসে দুর্বৃত্ত গুলিয়া হত্যা করেছিল শূন্য দূরত্বর জনতা দল ইউনাইটেডর নেতাজনক রাজনৈতিক কারণে সৌরভক হত্যা করার সন্দেহ করা হয়েছে প্রচণ্ড ধুমুহা কোবাই গেল মণিপুর ধুমুহা শিল বরষুণের ফলত মণিপুরের বিস্তর ক্ষয়ক্ষতি প্রচণ্ড ধুমুহা উবাই নিলে কেবাটাও ঘরের ডিমপাত ধুমুহার ফলত ঘাইপথর রাজপথের মাজতে আহি পড়ল ঘরের ডিমপাত পুনঃ ভারতীয় বায়ুসেনা বাহিনীর বিমান দুর্ঘটনাত পতিত বায়ুসেনার এখন লাইট কমবেট এয়াক্রাফ্ট বিমান দুর্ঘটনাত পতিত রাজস্থানের জয়সলমারত দুর্ঘটনাত পতিত তেজস বিমানখন তদন্ত ঘোষণা বিহারের রাজস্থানের ক্ষমা করব বিহারের রাজধানী পাটনাত ভয়ঙ্কর এক অগ্নিকাণ্ড কোটওয়ালি থানা এলাকার গোলামভরের সমীপর এখন হোটেলত লাগিল জুই অগ্নি নির্বাপক বাহিনীয় নির্বাপন করে জুই অগ্নি নির্বাপক বাহিনীর তৎপরতা দীর্ঘ সময় যুঁজ পাকরের অন্তত জুই নুমুয়া হল গুজরাটের আহমেদাবাদত 100 মিটার দৈর্ঘ্যের দ্বিতীয়খন তীখার দলং মুক্তি করা হয়েছে আহমেদাবাদ মুম্বাই বুলেট ট্রেন প্রকল্প সংযোগ করব এই দলংখনে ভোজ জেলা নির্মাণ করা হয়েছে 1486 মেট্রিক টনের এই তীখার দলংখন শিবসাগর মহিলাক আক্রমণ বিজেপি নেতার বিশ্বজিৎ হাজরিকা নামের বিজেপির যুব মোর্চার নেতার বিরুদ্ধে হত্যার চেষ্টা করার অভিযোগ ভুক্তভোগী মহিলাগুলি উত্থাপন করেছে নিজ কর্মস্থানের পর উভতি অহার বাততে দীপশিখা সন্দিকৈ নামের মহিলাগুলি বিশ্বজিৎ হাজরিকায় শারীরিকভাবে আক্রমণ করার হত্যার চেষ্টা করার অভিযোগ ওদালগুড়ির নির্বাচনী হিংসা নির্বাচনের প্রাক্ষণত বিজেপি কার্যালয়ত অগ্নিসংযোগের ঘটনা কৈরাবাড়ির দুর্বৃত্তরা জ্বলাই দিলে বিজেপির কার্যালয় বুধবার নিশা প্রায় 9 বজাত সংঘটিত হয়েছে ঘটনা আরক্ষীর তদন্ত মুখলধার বরষুণের ফলত চুবুরিয়া অরুণাচল প্রদেশত ভয়ঙ্কর বান ভূমিস্খলনের ঘটনা ৰয়িঙৰ পাহাড়িয়া অঞ্চলত ছিগি পৰিছে ৰাষ্ট্ৰীয় ঘাইপথৰ এছোৱা বান ভূমিস্খলনের ফলত বিচ্ছিন্ন হৈ পৰিছে যাতায়াত ৰয়িঙৰ লগতে বিভিন্ন স্থানত সংঘটিত হৈছে ভূমিস্খলন দক্ষিণ কামৰূপৰ জৰহি মলিক চাঞ্চলকৰ হত্যাকাণ্ড স্বামীয়ে ডিঙি চেপি হত্যা কৰিলে পত্নী মৃত মহিলাগৰাকী ৰহিমা বেগম দুর্নয় ডামরা জাল নোটর সঙ্গে জালত পড়েছে সরবরাহকারী 1,41,000-র জাল নোট উদ্ধার করেছে আরক্ষী গ্রেপ্তার করেছে জাল নোট সরবরাহকারী গোবিন মমিনক ডিব্রুগড়ের মোহনাঘাটত ব্রহ্মপুত্রের ভয়ঙ্কর খহনীয়া ব্রহ্মপুত্রের বুকুত বিলীন হয়ে পড়ল কেবাটাও জুপুরি ঘর নৈত জা গেছে ঘরকেটার সকল সা সম্পদ ঘরের সামগ্রী স্থানান্তর করেছে হাহাকার রাইজর যোরহাটের সিনামরা চাঞ্চল্যকর ঘটনা কটা ভরিক লো সৃষ্টি হয়েছে চাঞ্চল্যর রেল স্টেশনের সমীপতে উদ্ধার করা হয়েছিল ভরি এখন আর ঘটনাস্থলীর আশেপাশে উদ্ধারও হওয়া নাছিল কোনো মৃতদেহ আরক্ষীর তদন্ত শিবসাগর থোকাবহ পথ দুর্ঘটনা দড়িগাপার এনআরএলর সম্মুখত থিতাতে মৃত্যু ঘটিলে এজন যুবকের মৃত যুবকজনের নাম অঙ্কুর রাজ শর্মা অঙ্কুর রাজর ঘর হয়েছে শিবসাগর গণপতির অঙ্কুর রাজ শর্মা এজন জনপ্রিয় ইউটিউবার কলিয়াবর চুলুঙত ভয়ঙ্কর পথ দুর্ঘটনা নিয়ন্ত্রণ হেরুয়ায় রাষ্ট্রীয় ঘাইপথের পর বগরি পড়ল বারোচকীয়া ট্রাক অথপি প্রাণরক্ষা চালকসহ ট্রাকর তিন আরোহীর দুর্ঘটনা পতিত ট্রাকখনের নম্বর AS25FC1699 ধেমাজির পৰা আহি আছিল মহানগরীর সানমারি আরক্ষীর জালত 5টাক দুর্ধর্ষ চুর বিগত সময়সাত বিশেষ অঞ্চলট সানমারি অঞ্চলত ত্রাসর সৃষ্টি করেছিল ধৃত কেটা জমির আলী বাবু আলী রকিবুল আলী সাইনুর আলী আর সুলতান আলী জেইই পরীক্ষা উজলিছে ডিব্রুগড়ের এলেন ক্যারিয়ার ইনস্টিটিউট শিক্ষা অনুষ্ঠানখনের 27 গৰাকী শিক্ষার্থী লাভ করেছে সফলতা প্রতিষ্ঠানখন 71 গৰাকী কৃতিমানে এনআইটির নাম ভর্তি করবর সুবিধা লাভ করেছে বশিষ্ঠ আরক্ষীর খানাপাড়া ড্রাগস বিরোধী অভিযান অভিযানের শব্দ নিষিদ্ধ ড্রাগস গ্রেপ্তার সরবরাহকারী ধৃত সরবরাহকারী জাকির হোসেন জাকির অক্ষর হোসেন বরপেটাত সরবরাহকারীটা জব্দ করেছে মোবাইল ফোন কেবাটা বিদ্যালয়ে গিয়ে থাকা অবস্থাতে দুর্ঘটনাত পতিত দুগৰাকী ছাত্রী তিতাবৰ বেকাজনত ছাত্রী মহতিয়ালে স্কুটি আরোহীয়ে দুর্ঘটনাত ছাত্রী দুগৰাকী বালিকা বিদ্যালয়ের নবম শ্রেণীত অধ্যয়নরত দুর্ঘটনা সংঘটিত করে স্কুটি আরোহীর পলায়ন
তিনিচুকীয়াত বিদ্যুৎ স্পৃষ্ট হয় শক্তি বিভাগৰ কৰ্মচাৰী কৰুণ মৃত কৰ্মচাৰীজন ৰাকেশ কিষাণ গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছে নিয়ৰ কৰ্মকাৰ নামৰ আন এগৰাকী কৰ্মচাৰীও মাকুম মণ্ডল বিজেপি কাৰ্যালয়ৰ সমীপতে বিদ্যুতৰ মেৰামতিৰ ব্যৱস্থা কৰি থকাৰ সময়তে এই অঘটন ঘটি গ'ল রঙিয়ার ভেবাড়ীত চাঞ্চলকর ঘটনা নিশা হুয়াপাটির সন্ধানী নেহাল সন্ধানী হয়েছে এগারী 30 বছরীয় মহিলা সন্ধানী মহিলাগী দুটি সন্তানের মাতৃ মাতৃ বিচারি হাহাকার করেছে সন্তানী ঘটনাক অঞ্চল জুড়ে চাঞ্চল্য তামুলপুরের বিমলানগরের বন্যহস্তীর আক্রমণত নিহত বিজেপি কর্মী নিহত লোকজন জগদীশ নম শর্মা বন বিভাগ আর রাইজে হাতী খেদার সময়তে সংঘটিত করলে সংঘটিত হল এই ঘটনাত হাতী খেদি আসে বন বিভাগে একটা অকলশরিয়া হাতী আহি আক্রমণ করেছিল লোকজনক ঘটনাস্থলীত উপস্থিত হয়ে পরিস্থিতির বুঝ ললে বিটিআর কার্যবাহী সদস্য ধর্মনারায়ণ দাসে হাজোর যৌতুক বিচারি পত্নীক নির্যাতন হাজোর বল বরপুল্লার হৈলেন ভূঞা নামৰ লোকজনৰ বিৰুদ্ধে গুৰুতৰ অভিযোগ এই সম্পৰ্কত মহিলাগৰাকীৰ পৰিয়ালে কয় আৰক্ষী থানাত গোচৰ তৰিছে যদিও আৰক্ষীয়ে ব্যৱস্থা নোলোৱাৰ অভিযোগ উত্থাপন কৰিছে 2022 চনৰ বিবাহ পাশত আবদ্ধ হৈছিল মহিলাগৰাকী ডেকাত বৃহৎ পৰিমাণৰ হেৰইন জব্দ এখন চুৰি ডিজাৰ বাহনৰ পৰা জব্দ কৰা হৈছে 22 পেকেট হেৰইন জব্দকৃত হেৰইনখিনিৰ বজাৰ মূল্য প্ৰায় 50 লাখমান হ'ব বন্দী আৰক্ষী চকীৰ ভাৰপ্ৰাপ্ত বিষয়াক ৰিজাৰ্ভ ক্লোজ কৰা হৈছে ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া সুস্মিতা বৰাক ৰিজাৰ্ভ ক্লোজ কৰা হৈছে মন্দী আৰক্ষী চকীৰ এল চি ৰোশন আলীকো নিলম্বন এজন গৃহৰক্ষী কৰ্মৰ পৰা অব্যাহতি দিয়া হৈছে মন্দী আৰক্ষীৰ বিৰুদ্ধে শাস্তিমূলক ব্যৱস্থা ওদালগুৰি চহৰৰ সমীপৰ কঠালগুৰিত উদ্ধাৰ 40 কেজিৰ অধিক গাঞ্জা চাৰিচকীয়া বাহন এখনেৰে সৰবৰাহ কৰিছিলে গাঞ্জাখিনি ঘটনা সন্দৰ্ভত এজন যুৱক আৰু এগৰাকী যুৱতীক আটক কৰিছে ওদালগুৰি আৰক্ষীয়ে চন্দ্ৰপুৰত বগাহাটীৰ পৰিণত নীৰ নিৰ্মল পৰিযোজনা পানী যোগান আঁচনি আজিও আধৰুৱা 348 কোটি টকা ব্যয় সাপেক্ষে নিৰ্মাণ কৰা আঁচনি বিশ্ববেংকৰ অৰ্থ সাহায্য পুঁজিৰে বিগত 2014-15 বৰ্ষতে নিৰ্মাণ কাৰ্য আৰম্ভ হৈছিলে ডিমা হাছত লাইনচ্যুত হৈছে মালবাহী ট্ৰেইন জিলাখনৰ জাতিংগালামপুৰ ষ্টেচনৰ সমীপতে লাইনচ্যুত হৈছে এখন মালবাহী ৰেল ইঞ্জিনৰ চকা আৰু ৰেলৰ ইঞ্জিনৰ চকা দুৰ্ঘটনাৰ পিছতে লামডিং বদৰপুৰ পাহাৰীয়া ৰেলপথত ব্যাহত হৈ পৰে ৰেলৰ চলাচল সন্তানক বুকুত সাবটি নির্বাচনী দায়িত্ব নিয়োজিত হয়ে আছে এগারী মহিলা ভোটকেন্দ্রের দায়িত্ব পালনের কোলাত নি সন্তানক লো আছে এগারী মহিলা আরক্ষীয় বকরে এগারী মহিলা আরক্ষীর নির্বাচনের দায়িত্ব পড়ছে রঙিয়ার এপি ভোটকেন্দ্রত এগারী দায়িত্বশীল আরক্ষীর সমান্তরাল এগারী মমতাময়ী মাতৃরও দায়িত্ব পালন করেছে সংগীতা দাসে আই পি এলত গুজরাট টাইটান্সর বিরুদ্ধে 4 রানত জয় হয়েছে ক্ষমা করব দিল্লী ক্যাপিটালস দিল্লির অরুণ জেটলি স্টেডিয়ামত গুজরাট টাইটান্সর বিরুদ্ধে ডিসির অধিনায়ক ঋষভ পান্তর বিস্ফোরক 88 রানের বরঙ্গনি প্রথমে ব্যাট ধরে গুজরাট টাইটান্সক 225 রানের টার্গেট বান্ধি দিয়েছিল পান্ত বাহিনী বাক্সার জলকীত রঙালী বিহু উদযাপন সাংস্কৃতিক শোভাযাত্রায় আরম্ভ হল নিচুলুকী স্বর্ণ সংখ্যক রঙালী বিহু কার্যসূচী শরণীয় কছারী সকলের বাহ গোসাই প্রতীকীকো সাংস্কৃতিক শোভাযাত্রা সুন্দরভাবে প্রদর্শন করা হয় দিসপুর প্রেস ক্লাবত অধিবক্তা জুনেদ খালিদর সংবাদমেল এখন ব্যক্তিগত বাতরি কাকতক প্রসারিত হওয়া ভুয়া বাতরি সংক্রান্ত সংবাদমেল পাতিলে আর আইনি ব্যবস্থা লওয়ারও দিছে হুঙ্কার রঙাপুৰা মহাবিদ্যালয়ত বহাগৰ দুপৰীয়া শীৰ্ষ খেতি অনুষ্ঠান পৰম্পৰাগত বাদ্যযন্ত্ৰ শব্দ আৰু বিহু গীতেৰে মুখৰিত হৈ পৰিল মহাবিদ্যালয়ৰ বাকৰি ৰঙাপুৰা মহাবিদ্যালয়ৰ বালিপৰা চৰকাৰী আদৰ্শ মহাবিদ্যালয়ৰ শিক্ষক কৰ্মচাৰী আৰু ছাত্ৰ ছাত্ৰীসকলে তৃতীয় বৰ্ষ উদযাপন কৰিলে অনুষ্ঠানটি শিৱসাগৰ বীৰলাচিত বৰফুকন মহাবিদ্যালয়লৈ ছাত্ৰ শাসিত কলেজৰ মৰ্যাদা বিশ্ববিদ্যালয় অনুদান আয়োগে প্ৰদান কৰিছে স্বীকৃতি 1981 চনত প্ৰতিষ্ঠা কৰা হৈছিলে মহাবিদ্যালয়খন মহাবিদ্যালয়খনৰ শিক্ষাৰ্থী আৰু শিক্ষক কৰ্মচাৰী লৈ শুভেচ্ছা বাৰ্তা শিক্ষামন্ত্ৰীৰ গহপুৰৰ ছেইণ্ট জোসেফ স্কুলৰ সফলতে হাইস্কুল শিক্ষান্ত পৰীক্ষাত বিদ্যালয়খনৰ উত্তীৰ্ণৰ হাৰ 100% পৰৱৰ্তী পৰীক্ষাসমূহত অৱতীৰ্ণ পৰীক্ষাত এইবাৰ অৱতীৰ্ণ হৈছিলে বিদ্যালয়খনৰ 53 গৰাকী শিক্ষাৰ্থী 53 জন ছাত্ৰ ছাত্ৰীৰ ভিতৰত 14 জনে ডিষ্টিংচন লাভ কৰিছে 30 গৰাকীয়ে লাভ কৰিছে ষ্টাৰ নম্বৰ কলিয়াবৰত উদ্ধাৰ কৰা হৈছে প্ৰকাণ্ড ৰজাৰ ফেটি এটা পৰিত্যক্ত কুঁৱাৰ পৰা উদ্ধাৰ কৰা হ'ল জহলাবন্ধাৰ কেৰি বাকৰিৰ এটা পৰিত্যক্ত কুঁৱাৰ পৰা শিলঘাটৰ সঞ্জীৱ ডেকা নামৰ যুৱকজনে উদ্ধাৰ কৰিলে হাতডাল আৰু পিছত শিলঘাটৰ কামাখ্যা সংৰক্ষিত বনাঞ্চলত মুকলি কৰি দিয়ে দেৰগাঁৱৰ কচুপৰীয়াত অভিনন্দন অনুষ্ঠান হাইস্কুল শিক্ষান্ত পৰীক্ষাত সুখ্যাতিৰে উত্তীৰ্ণ হোৱা ছাত্ৰ ছাত্ৰীসকলক অভিনন্দন জ্ঞাপন কৰিলে গাঁওবাসীয়ে অনুষ্ঠানত অনুত্তীৰ্ণ শিক্ষাৰ্থীসকলকো উৎসাহ যোগোৱা হয় ইউ পি এছ চি সফলতা লাভ কৰা অভিজ্ঞানম হাজৰিকাক অভিনন্দন জনাইছে বিধায়ক ৰমেন্দ্ৰ নাৰায়ণ কলিতা অভিজ্ঞানম হাজৰিকা দক্ষিণ গাঁৱৰ বাসগৃহত উপস্থিত হল স্থানীয় বিধায়ক সৰ্বভাৰতীয় অসামৰিক পৰীক্ষাত 172 নম্বৰ ৰেংক লাভ কৰিছে এলটনা মহাবিদ্যালয়ত সংযোজন হৈছে চিনে ক্লাব শিক্ষামূলক বোলছবি প্ৰদৰ্শনৰ লগতে আলোচনা চক্ৰ কৰ্মশালা অনুষ্ঠিত চিনে ক্লাবত প্ৰতি মাহৰ দ্বিতীয় আৰু চতুৰ্থ শনিবাৰে প্ৰদৰ্শিত হ'ব শিক্ষামূলক তথা ৰাষ্ট্ৰীয় আন্তঃৰাষ্ট্ৰীয় পুৰস্কাৰ প্ৰাপ্ত বোলছবি প্ৰেমগঞ্জত তিনিখনীয়া হ'ব পদযুদ্ধ লোকসভা সমষ্টিটোত বিজেপিৰ প্ৰাৰ্থী কৃপানাথ মাল্লা কংগ্ৰেছৰ প্ৰাৰ্থী আছে হাফিজ ৰশিদ আহমেদ চৌধুৰী আৰু এ আই ডি এফৰ প্ৰাৰ্থী চাহাবুল ইছলাম চৌধুৰী ইয়াৰে সৈতে বিদায় লম নমস্কাৰ